নিশ্চয়কৈ ৰাজ্যৰ শিক্ষকসকলে বিদ্যালয়ৰ যি শৈক্ষিক দিনপঞ্জীৰ বাহিৰে অনাশৈক্ষিক কোনো ধৰণৰ কাৰ্যসূচীত অংশগ্ৰহণ নকৰাৰ সিদ্ধান্ত লৈছে আৰু শিক্ষকসকলৰ যি সিদ্ধান্ত এই সিদ্ধান্তক ৰাজ্যৰ প্ৰতিটো জিলাতে পূৰ্ণ সমৰ্থন জনাইছে শিক্ষকসকলে। শোণিতপুৰ জিলাতো দেখা গৈছে শিক্ষকসকলে বিদ্যালয়ৰ যি শৈক্ষিক দিনপঞ্জীৰ বাহিৰে অনাশৈক্ষিক কোনো ধৰণৰ কাৰ্যসূচীত অংশগ্ৰহণ নকৰাৰ সিদ্ধান্ত যি লৈছে ইয়াক পূৰ্ণ সমৰ্থন জনাইছে। যিহেতু অনাশৈক্ষিক কাৰ্যসূচীৰ বাবে বিদ্যালয়ৰ পাঠদান প্ৰক্ৰিয়াত বাধাৰ সৃষ্টি হৈছিল আৰু সেইবাবেই শিক্ষক সমাজে এই সিদ্ধান্ত লৈছে বিদ্যালয়ৰ দৈনিক যি শৈক্ষিক দিনপঞ্জীৰ বাহিৰে অনাশৈক্ষিক কোনো ধৰণৰ কাৰ্যসূচীত অংশগ্ৰহণ নকৰাৰ সিদ্ধান্ত লৈছে। এই প্ৰসংগত আমাৰ সৈতে কথা পাতিবলৈ আছে সন্মিলিত শিক্ষক ঐক্য মঞ্চৰ এগৰাকী ৰাজ্যিকৰ সম্পাদক তথা হাইস্কুল শিক্ষক সংস্থাৰ সম্পাদক তৰুণ চন্দ্ৰনাথ। আমি পোনে পোনে তেওঁৰ পৰা এই প্ৰসংগত কথা পাতিম কাৰণ শিক্ষকসকলে এই কাৰ্যসূচীত বৰ্তমানলৈকে অটল আছে আৰু 1 নৱেম্বৰৰ পৰা পুনৰ এই কাৰ্যসূচীত তেওঁলোকে তীব্ৰতৰভাৱে চলাই নিব বুলি প্ৰকাশ কৰিছে। মই সবিশেষ কথা পাতিম সন্মিলিত শিক্ষক ঐক্য মঞ্চৰ এগৰাকী সম্পাদক তথা হাইস্কুল শিক্ষক সংস্থাৰ ৰাজ্যিকৰ সম্পাদক তৰুণনাথ আছে। আমি পোনে পোনে তেওঁৰ পৰা এই প্ৰসংগত জানিম কি ক'ব। নমস্কাৰ, মই পোনপ্ৰথমে News18ৰ বিষয় বিভাগসকললৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ, শ্ৰদ্ধা নিবেদন কৰিছোঁ। অসম হাইস্কুল শিক্ষক সংস্থাৰ ৰাজ্যিকৰ এগৰাকী মই সম্পাদক সাংগঠনিক দিশৰ আৰু সন্মিলিত শিক্ষক মঞ্চৰ এগৰাকী সম্পাদক মণ্ডলী সম্পাদক হিচাপে আমি দেখা পাইছোঁ আমাৰ শিক্ষক বা শিক্ষাৰ্থী বিদ্যালয়সমূহত প্ৰাথমিকৰ পৰা কলেজ লেভেললৈকে বিদ্যালয়সমূহ সুপৰিচালিত হ'বৰ কাৰণে বছৰত এখন আমাক কেলেণ্ডাৰ একাডেমিক কেলেণ্ডাৰ হিচাপে একাডেমিক কেলেণ্ডাৰ দিয়ে আৰু একাডেমিক কেলেণ্ডাৰখনত কোনদিনা স্কুল খোলা কোনদিনা স্কুল বন্ধ সেইসমূহ খুব সুন্দৰকৈ উল্লেখ আছে আৰু লগতে তাত তাৰমানে কোনদিনাখন কি পাঠ আমি কোন ক্লাছত কি পাঠ পঢ়াব লাগে কোন মাহত কি পাঠ আমি শেষ কৰিব লাগে পৰীক্ষা কেতিয়া পাতিব লাগে তেনেধৰণে গোটেই বিষয়বস্তুবিলাক উল্লেখ আছে। সেইমতেদি আমাৰ শিক্ষকসকলে প্ৰাথমিকৰ পৰা কলেজ লেভেললৈকে সকলো শিক্ষকে সেই দায়িত্ব পালন কৰে কিন্তু আজি 2-3 মাহৰ পৰা আমি দেখা পাইছোঁ শিক্ষা বিভাগত এটা ডিজিটেল বিদ্ৰোহৰ সৃষ্টি হোৱা নিচিনা হৈছে। অৰ্থাৎ আমি পাঠদান কৰি থকা সময়তে বিভিন্ন ধৰণৰ দায়িত্ব চৰকাৰৰ ফালৰ পৰা অৰ্থাৎ আমাৰ MD ফালৰ পৰা আহে বুলি পেলাই কয় মেনেজিং ডাইৰেক্টৰৰ ফালৰ পৰা আহে বুলি কয় যে নিৰ্দেশনা আহে আমি ইমিডিয়েট যিকোনো কাম তাৰমানে যে হোৱাটছএপ গ্ৰুপৰ জৰিয়তে দি সেই কামবিলাক আমি সমাধান কৰিব লাগে বুলি কয়। এই অলপ দিনৰ আগতে আধাৰ ID-ৰ কাৰণে যিসমূহ দায়িত্ব শিক্ষক কৰ্মচাৰীসকলক দিছে ই এটা অতি জটিল কাম তাৰমানে এজন শিক্ষকে সেই কাম সমাধান কৰিবৰ কাৰণে ক্লাছ বাদ দি পেলাই সেই কাম কৰিব লাগে ছাত্ৰ ছাত্ৰীৰ তথ্য যোগাৰ কৰি আধাৰ ID তাত নাম আপলোড কৰিব লাগে আৰু তাৰ কাৰণে আমি দেখা পাইছোঁ গোটেই অসমত বিদ্যালয়সমূহত শিক্ষকসকলে পাঠদান বাদ দি পেলাই নিজৰ নিজৰ ডিজিটেল টেবলেট আমাক দিছে যদিও তাৰমানে সেই টেবলেটৰ জৰিয়তে সেই কাম কৰিব নোৱাৰি নিজৰ নিজৰ মোবাইল ব্যৱহাৰ কৰি শিক্ষকসকলে তেওঁলোকৰ দায়িত্ব পালন কৰিছিলে আৰু এইকাৰণে দায়িত্ব পালন কৰিছিলে তেওঁলোকক MD-য়ে ডিষ্ট্ৰিক্ট অফিচাৰসকলক গালি দিয়ে ডিষ্ট্ৰিক্ট অফিচাৰসকলে ইন্সপেক্টৰসকলক গালি দিয়ে ইন্সপেক্টৰসকলে প্ৰধান শিক্ষক বা প্ৰিন্সিপালসকলক গালি দিয়ে আৰু প্ৰিন্সিপাল প্ৰধান শিক্ষকসকলে চাকৰি বিপদ আছে বুলি পেলাই এছিষ্টেণ্ট টিচাৰসকলৰ জৰিয়তে সেই দায়িত্ব পালন কৰাইছিলে। তাৰ প্ৰতিবাদত আমি শিক্ষক ঐক্য মঞ্চে যোৱা 15 অক্টোবৰ তাৰিখে এখন সভা পাতিছিলোঁ আৰু সন্মিলিত শিক্ষক মঞ্চত আমি সিদ্ধান্ত গ্ৰহণ কৰিলোঁ যে আমাৰ দায়িত্ব আমি একমাত্ৰ চৰকাৰৰ শৈক্ষিক কেলেণ্ডাৰখনৰহে দায়িত্ব পালন কৰিব লাগে কাৰণ শৈক্ষিক কেলেণ্ডাৰখনৰ দায়িত্ব পালন কৰি আমি বছৰৰ মূৰত মেট্ৰিকৰ ৰিজাল্ট হাই ছেকেণ্ডেৰী ৰিজাল্ট ভাল ৰিজাল্ট কৰিব লাগে ছাত্ৰ ছাত্ৰীক আৰু সেই ৰিজাল্ট যদি সময়ত বেয়া হয় চৰকাৰে আমাক কি কৰে যে ৰাজহুৱা মঞ্চত নি পেলাই অধ্যক্ষ বা হেডমাষ্টৰসকলক আমি গালি দিওঁ আমি দেখা পাইছোঁ। গতিকে সেয়েহে আমি সিদ্ধান্ত ল'লোঁ যে 18 অক্টোবৰ তাৰিখে সকলো শিক্ষকে আমাৰ DPO বা RMSৰ CRCসকলৰ গ্ৰুপৰ পৰা সকলো শিক্ষক ওলাই আহিব লাগে আৰু আমি নিজৰ মোবাইলেৰে আমি একো দায়িত্ব পালন নকৰোঁ কাৰণ চৰকাৰে আগতেও কৈ থৈছিলে যে কোনো নিজা মোবাইল ব্যৱহাৰ কৰি এটেণ্ডেঞ্চ দিব নালাগে বা টেবলেটৰ জৰিয়তেহে এটেণ্ডেঞ্চ দিব লাগে কিন্তু আজিৰ তাৰিখত নিজা মোবাইলে আমি একো কাম নকৰোঁ। 18 অক্টোবৰৰ তাৰিখে আমাৰ অসমৰ প্ৰায় 2 লাখ শিক্ষকে হোৱাটছএপ গ্ৰুপৰ পৰা আউট হৈ আহিছে। ইতিমধ্যে আমি গম পোৱা মতে কামৰূপ জিলাৰো 35 জন CRCয়ে তেখেতসকলৰ দায়িত্বৰ পৰা অব্যাহতি লৈছে আৰু তাৰপিছত আকৌ যোৱা আমাৰ
23 অক্টোবৰ তাৰিখে আৰু এখন সভা হৈছিলে যে আগৰ স্থিতি বাহাল ৰাখিব লাগে বুলি পেলাই এই স্থিতি বাহাল ৰাখিব লাগে বুলি সকলো শিক্ষক সংগঠনে নিজা নিজা সংস্থাসমূহক এই বিষয়টো অৱগত কৰাত বাকী থকা শিক্ষকসকলেও এই গ্ৰুপৰ পৰা ওলাই আহিছে হাইস্কুল শিক্ষক সংস্থাৰ মই শুনিব পোৱা মতে কিছুমান শিক্ষকে কোনোবা জিলা জিলাই ওলোৱা নাই বুলি পেলাই কৈছে সেয়েহে হাইস্কুল শিক্ষক সংস্থাৰ সকলো শিক্ষক কৰ্মচাৰীক মই এগৰাকী জিলা ৰাজ্যিকৰ সম্পাদক হিচাপে মই আহ্বান জনাইছোঁ যে অতি কম সময়ৰ ভিতৰত অহাকালিৰ ভিতৰত তেখেতসকলে সকলো ধৰণৰ হোৱাটছআপ গ্ৰুপৰ পৰা ওলাই আহিব লাগে আৰু নিজা দায়িত্ব পালন কৰিব লাগে শৈক্ষিক কেলেণ্ডাৰখনৰ জৰিয়তে ছাত্ৰ ছাত্ৰীক পাঠদান দিব লাগে আৰু অসমৰ শৈক্ষিক উন্নতিৰ কথা চিন্তা কৰিব লাগে কিন্তু কেইদিনমান আগতে আমি এখন সভাত শিক্ষামন্ত্ৰী মহোদয়ে কোৱা শুনিছোঁ যে তেখেতে হেনো অহা বছৰৰ পৰা যিবিলাক দায়িত্ব থাকিব সেইবিলাক শৈক্ষিক কেলেণ্ডাৰত অন্তৰ্ভুক্ত কৰি দিব কিন্তু সেয়া তেখেতে কোৱা কথা কিন্তু আজিৰ তাৰিখলৈকে সেই সন্মিলিত শিক্ষক মঞ্চৰ সৈতে শিক্ষামন্ত্ৰীয়ে হওক বা অসম চৰকাৰে হওক কোনো ধৰণৰ আলোচনা কৰা হোৱা নাই আৰু আমি ইয়াৰ পিছত এই দুই এদিন কিবা যদি দায়িত্ব পালন কৰি আছেও কোনোবাই ক'ৰবাত 1 নৱেম্বৰৰ পৰা আমি কোনো ধৰণৰ তাৰমানে শৈক্ষিক কেলেণ্ডাৰৰ বাহিৰৰ কোনো ধৰণৰ দায়িত্ব শিক্ষকে পালন নকৰোঁ বুলি পেলাই আমি গোটেই অসমত ঘোষণা দি থৈছোঁ আৰু 1 নৱেম্বৰৰ পৰা আমাৰ মই আহ্বান জনাইছোঁ সন্মিলিত শিক্ষক মঞ্চৰ এগৰাকী সম্পাদক মণ্ডলী সম্পাদক হিচাপে আৰু হাইস্কুল শিক্ষক সংস্থাৰ মই ৰাজ্যিকৰ এগৰাকী সম্পাদক হিচাপে মই আহ্বান জনাইছোঁ সকলো শিক্ষকে যাতে আমাৰ এই দাবীত একমত হৈ থাকে আৰু 1 নৱেম্বৰৰ পৰা যাতে তেখেতসকলে কোনো দায়িত্ব পালন নকৰে এইখিনি মই হাইস্কুল শিক্ষক সংস্থাৰ পৰা সকলো হাইস্কুলৰ শিক্ষক সদস্যলৈ আহ্বান জনাইছোঁ নিশ্চয়কৈ এয়া আছিল হাইস্কুল শিক্ষক সংস্থাৰ সম্পাদক আৰু সন্মিলিত শিক্ষক ঐক্য মঞ্চৰ এগৰাকী সম্পাদক তৰুণ চন্দ্ৰ নাথ আৰু তেখেতে এই কথা প্ৰকাশ কৰিছে যে 1 নৱেম্বৰৰ পৰা হাইস্কুল শিক্ষকসকলেও কোনো ধৰণৰ অনাশৈক্ষিক কাৰ্যসূচীত তেওঁলোকে অংশগ্ৰহণ নকৰে কেৱল বিদ্যালয়ৰ শৈক্ষিক দিনপঞ্জীৰ বাহিৰে কোনো ধৰণৰ অনাশৈক্ষিক কাৰ্যসূচীত গ্ৰহণ নকৰে আৰু এই সিদ্ধান্তত তেওঁলোকে অটল আছে আৰু হাইস্কুল শিক্ষকসকলকো তেওঁলোকে এই আহ্বান জনাইছে আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ